হয়, মই সেইজনীৰ কাৰণে কান্দিছিলোঁ যোনে মোক এটা সময়ৰ কাৰণে নিজৰ বুলি ভাবা নাছিলে। তোকে লৈ ৰচো জানো, বহু সপোন গঢ়ো জানো, ভগৱানে দেখি আছে চোন। নিমিষতে ৰাজকুমাৰ আহিলেই হ'ব জানো, কাঢ়িবলৈ সকলো ল'ৰা যদি বেয়া আছিল এই পৃথিৱীত, দেউতা নামৰ একো অৰ্থই নাছিল। যদি বিষাই বুকু তুমিও এজন আছিল ৰজা, এজন আছিল ৰাণী। তাৰ সম্পৰ্কটো ভালদৰে চলিছিল, মাজত পৰিয়ালৰ কাহিনী আছিল, এক কাহিনী। আজি হাৰি গ'লোঁ সঁচা প্ৰেম কৰি, কিন্তু তুমিতো জিকি গ'লা ন প্ৰেমৰ অভিনয় কৰি। ভয় লাগে জানৈ গ'লে দূৰলে। মানিছো মই ভাল পাব নাজানো, কিন্তু তুমি এইটো কোৱা, তোমাক হৃদয় ভাঙিবলৈ কোনে শিকালে? মনৰ পৰা ভাল পোৱা মানুহজন কেৱল মনতহে থাকে, কিন্তু ভাগ্যত নাথাকে। চিংগল থকাটো ভাল আছে, কাৰণ সুখৰ পৰা যেন দুখলৈ কান্দিব নালাগে। মোৰ শুবা তুমি তাতে টোপনি যাবা, তোমাক নয়ন ভৰিছা। অৰ্থহীন প্ৰেমলৈ জীয়াই থকাত কৰি সপোনৰ জগতত জীয়াই থকা ভাল। এটা ভুল বাৰে বাৰে কৰি আছো, তাই মোৰ নহয় বুলি জানিও তাই কিনে অপেক্ষা কৰি আছো। জীৱন এখনি মায়াময় জীৱনী। ঐ শুনা, সঁচা কথা কৈ লাগে তুমি তাৰ হৃদয়খনে ভাঙি দিয়া, কিন্তু মিছা কথা কৈ তাৰ বিশ্বাস আৰু জীৱনৰ লগত কেতিয়াও নেখেলিবা। মাজনী